হেল্ল, স্বাগতম জনাইছোঁ লোকমণি ব্লগৰ চেনেলৰ সকলোকে। আশা কৰোঁ সকলো ভালে আছে, কুশলে আছে। এতিয়া কেইটামান বাজিছে? আজি ঘৰ 12:30 বাজিছে। পৰা ক'ৰবাত যাব ওলাইছোঁ, ক'ত যাওঁ আপোনালোকে ভিডিঅ'টো আগলৈ চাই থাকিলে গম পাব। আৰু আজি ভিডিঅ'টো এতিয়া ঘৰতে আৰম্ভ কৰি দিছোঁ, ব্ৰেকফাষ্ট কৰিয়ে ওলাইছোঁ। আজিতো 2 জানুৱাৰী। আকৌ আপোনালোকক হেপ্পী নিউ ইয়েৰ, নতুন বছৰ বহুত বহুত শুভেচ্ছা জনালোঁ। সকলোৱে যে নতুন বছৰটো সুখময় হয়। আৰু ঠিক আছে, এতিয়া ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ, ক'ত যাওঁ কি কওঁ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আগলৈ। ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া আমি এতিয়া গৈ আছোঁ। আমি এইফালে ৰাস্তাটো দেখি গম পাইছে, এয়া আগলৈ এতিয়া আমি যোৰাবাট পোৱা নাই আৰু, যোৰাবাট পামগৈ। আমি গৈ আছোঁ ৰিজৰ্টত। আজি ভাবিছোঁ ৰিজৰ্টত যাওঁ আৰু ৰিজৰ্টতে আজি খোৱা বোৱাটো কৰিম। আৰু কোনখন ৰিজৰ্টলৈ যাওঁ এতিয়ালৈকে ঠিকেই কৰিব পৰা নাই। মই ভাবিছোঁ দুখন ৰিজৰ্টলৈ যাম, এখনত খাম এখনত ভাবিছোঁ আৰু সময় যদি হয়। বলক এতিয়া প্ৰথমতে এখন ৰিজৰ্টলৈ যাওঁ আৰু কোনখন ৰিজৰ্টত যাওঁ আপোনালোকে দেখা পাব। আৰু যিসকল মোৰ চেনেলত নতুন আহিছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকন প্ৰেছ কৰিব। বেল আইকন প্ৰেছ কৰিলে যেতিয়া ভিডিঅ' ন'টিফিকেশ্যন পাই যাব প্ৰথমতে ভিডিঅ'টো চাবলৈ পাব। আৰু লাইক শ্বেয়াৰ কৰিব বুলি আশা থাকিল, আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। Mm-hmm.
ৰিজৰ্টখনত সোমাই ভাল লাগিলে, আহি পাইছোঁহে, একদম গান গাই আছে আৰু বহুত মানুহ, আৰু বহুত ভাল লাগিছে। গানটো শুনি অলপমানটো দিয়ে দিছোঁ, আপোনালোকে চাইছেই। আৰু এয়া এখন গোটেই ফুলে আছিলে, আৰু আহিছোঁ আগতে বাৰু, চাওকচোন কি ধুনীয়া ধুনীয়া ফুল ফুলি আছে, চাই থাকক। স্প্ৰিং ভেলীত বেছি দেৰি নাথাকোঁ হয়তো, ইয়াতে আগতেও আহিছোঁ, আৰু বেলেগ ৰিজৰ্টতো যাম। কোনটো কোনখন ৰিজৰ্ট যাম সেইটো ভিডিঅ' নেক্সট ভিডিঅ'ত চাবলৈ পাব বাৰু, আৰু চাই থাকক ভিডিঅ'টো এতিয়া আগলৈ। ভিডিঅ'টোতো আৰম্ভ কৰিয়ে দিছোঁ, আজি জানুৱাৰী 2 তাৰিখ, অকণমান ওলাই আহিলোঁ মানে ৰিজৰ্ট আহিছোঁ, স্প্ৰিং ভেলী ৰিজৰ্ট, আগতেও আহিছোঁ, আজিও আহিছোঁ, ভাল লাগে, চেঞ্জ হৈ থাকে হেৰিবিলাক, ভাল লাগে আহি পেলাই, এনে বহুত ভাল লাগিছে, ইমান মানুহ, ইমান গাড়ী বা বহুত মানুহ হৈছে দেখাওঁ, ইমান মোৰ পিছ চাইডে চব ইমান গাড়ী পাৰ্কিঙত আছে, ৰাস্তাটো আছে, বহুত মানুহ হৈছে, ভাল লাগিছে আহি, চাৰিওফালটো গেট কেমেৰা কৰি পেলাই বাৰু দেখাম, ইমান মানুহ হৈছে নহয়, ভাল লাগে, চববিলাকে ওলাই আহিছে, আজি যিহেতু বছৰৰ প্ৰথমটো চানডে পৰিছে আৰু বন্ধৰো অফিচ কাছাৰী চববিলাক বন্ধৰো, সেইকাৰণে এতিয়া মই চববিলাক আহিছে, ভাল লাগিছে, আহি পেলাই বহুতো ভাল লাগিছে। ঠিক আছে, চাই থাকিব ভিডিঅ'টো, গেট কেমেৰা কৰি যিমানখিনি পাৰোঁ ৰিজৰ্টখন যিমান পাওঁ অলপমান গোটেইখিনি দেখাবলৈ চেষ্টা কৰিলোঁ, দেখাইছোঁ, আৰু আগৰ ভিডিঅ'টো দেখাইছোঁ, তথাপি চেঞ্জ হৈ থাকে কৈছোঁৱে মই। আৰু এতিয়া এইফালে আগলৈ যাওঁ, আগত ইয়াতে এতিয়া মেজিক দেখাই আছে, যাদু খেল, এয়া চাওক এইখিনি দেখাই আছে, মই অলপ যিখিনি পাৰোঁ, ঢেৰ মানুহ একদম আগত থিয় হৈ আছে, যিখিনি পাৰোঁ সেইখিনি অলপমান দেখাম। এইখিনি চাই পেলাই আৰু আমি ইয়াতে ইয়াৰ পৰা এখন ৰিজৰ্টৰ পৰা যামগৈ, বেলেগ এখন ৰিজৰ্টত সোমামগৈ। এয়া চাওক যাদু দেখাই আছে যাদুকৰজনে, তাকে অলপমান দেৰি চালোঁ, চাই পেলাই আজি এইটো ভিডিঅ' ইয়াৰ পৰা এতিয়া আমি যামগৈ যিটো ইয়াতে শেষ হ'ব, আপোনালোকে চাই থাকক। আৰু আজি ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু কেনে পালে জনাবলৈও নাপাহৰিব।